হয় নেৰানে পৰা বৰখনৰ হাকতলা নদীৰ ডুবাকৈ বান ভাঙিছিল এমাহৰ ভিতৰত আৰু এমাহৰ ভিতৰত যেতিয়া বান ভাঙিছিল প্ৰথমবাৰ যেতিয়া বান ভাঙিছিল তাৰ পিছতো যে ঠিকাদাৰে এনেধৰণে ৰিপেয়াৰিং কৰিছিল যদিও দ্বিতীয়বাৰ আকৌ এমাহৰ পিছত বান ভাঙিবলৈ ধৰিলে আৰু বান ভাঙাৰ পিছত এতিয়া যি পোন্ধৰখন গাঁৱৰ যি মহিলাসকল আছে আৰু এই মহিলাসকল এনেদৰে ওলাই আহিছে যে এতিয়া অকল ভগৱানৰ ওপৰত ভৰসা কৰিয়ে এনেধৰণে আজি নাম প্ৰসংগ আৰম্ভ কৰিছে এই মাথাউৰিটো নাম প্ৰসংগ আৰম্ভ কৰিছে আৰু সেইকাৰণে আজি মহিলাসকলে ভগৱানৰ ওপৰত ভৰসা কৰি এই মাথাউৰিত মহিলাসকল বহি এনেধৰণে নাম আৰম্ভ কৰিছে নাম ধৰিছে যাতে ভগৱানে কৃপা কৰে যে এই মাথাউৰিটো বান্ধাৰ ক্ষেত্ৰত যে ভগৱানে কৃপা কৰাৰ কাৰণে আজি মহিলাসকল এই 15খন গাঁৱৰ যে এই যে মাথাউৰিটো যে ভাঙিছে ভঙাৰ পিছত যে বৃহৎ অঞ্চলত এনেধৰণে ধ্বংস হৈ গৈছিলে খেতি বাতি সকলো ধ্বংস হৈ গৈছিলে আৰু তেনেস্থলত এতিয়া মহিলাসকল ওলাইছে এই মাথাউৰিত আৰু মাথাউৰিত মহিলাসকল ওলাই আহি এনেধৰণে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিবলৈ ধৰিছে যে সোনকালে মাথাউৰিটো কি ক'ব আজি মহিলাসকল ওলাইছে যিহেতু মাথাউৰিটো ভাঙিছিল এমাহৰ ভিতৰত দুবাৰকৈ মাথাউৰিটো ভাঙি গ'ল এতিয়া তেওঁ আজি মহিলাসকল ওলাইছে মাথাউৰিত বহি নাম কীৰ্তন আৰম্ভ কৰিছে হয় ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে আমাৰ এই পানীখিনি কিবা কৰি ৰক্ষা কৰিব পাৰি জলকুঁৱৰী আয়ে যাতে আমাৰ ৰক্ষা কৰে তাৰ কাৰণে আমাৰ ইয়াতে গোটেই মহিলাখিনি মিলি ইয়াতে এখন শৰাই আগবঢ়াইছে হয় ভগৱানে যাতে কৃপা কৰে ভগৱানে কৃপা কৰাৰ কাৰণে আজি এনেধৰণে মহিলাসকল এই যে মাথাউৰিটোত বহি এনেধৰণে পৰিৱেশ দেখুৱাব যে এই পৰিৱেশত যে মাথাউৰিটো দুবাৰকৈ এমাহৰ ভিতৰত দুবাৰকৈ এই মাথাউৰিটো ভাঙিছিল আৰু ভাঙাৰ ফলত যিসকল কৃষক আছে কৃষকসকলৰ সকলো খেতি ধ্বংস হৈ গৈছে যিমান খেতি আছে বড়ো ধানকে আদি কৰি সকলো যি এতিয়া খেতি পাৰি কঠীয়া পাৰিব পৰা সময় হৈছে আৰু এতিয়া এই ৰাইজসকলে 15খন গাঁৱৰ ৰাইজে এতিয়া কঠীয়া পাৰিব পৰা অৱস্থাত নাই সেইকাৰণে আজি এইসকল মহিলা এনেধৰণে ওলাইছে এই মাথাউৰিত বহি ভগৱানক আশা কৰিয়েই এইদৰে নাম আৰম্ভ কৰিছে পৰিৱেশ দেখুৱাব মোৰ সতীৰ্থই